বাক্সাত নিরুদ্দিষ্ট যুবকৰ অর্ধগলিত মৃতদেহ উদ্ধাৰ। ভাৰত ভূটান সীমান্তৰ ভূটান পাহাৰৰ উচ্চ টিলাত অর্ধগলিত মৃতদেহটো উদ্ধাৰ হয়। প্ৰেমজনিত কাৰণত হত্যাৰ সন্দেহ পৰিয়ালৰ। হত্যা নে আত্মহত্যা এতিয়াও ৰহস্যৰ আৱৰ্তত। প্ৰেমেই কাল হ'ল নেকি বাক্সা জিলাৰ তামোলপুৰৰ এজন যুৱকৰ? প্ৰশ্ন উত্থাপন হৈছে অঞ্চলটোৰ সচেতন মহলত। জানিব পৰা মতে 11 দিনে নিৰুদ্দেশ হৈ থকা বিষ্ণু মগৰ নামৰ প্ৰায় 22 বছৰীয়া যুৱকৰ এই অৰ্ধকলিত মৃতদেহ। উল্লেখযোগ্য যে যোৱা 27 জুনৰ পৰা ভূটান সীমান্তৰ দৰঙা মেলাস্থিত মেনকা চাহ বাগিচাৰ পৰা সন্ধানহীন হৈ আছিল বিষ্ণু মগৰ নামৰ যুৱকজন। বুধবাৰে ৰহস্যজনকভাৱে বিষ্ণুৰ মৃতদেহ পাহাৰৰ টিলাত চিপলোৱা অৱস্থাত উদ্ধাৰ হোৱাৰ পিছতেই সৃষ্টি হৈছে চাঞ্চল্যৰ। ইপিনে যুৱকজনে তেওঁৰ প্ৰেমিকাক নিশা গোপনে লগ ধৰিবলৈ আহোঁতে প্ৰেমিকাৰ পৰিয়ালৰ লোকে যুৱকজনক আটক কৰি মানসিক অত্যাচাৰ চলোৱাৰ লগতে মোবাইল ফোন কাঢ়ি লৈ ঘৰলৈ যাব দিয়াৰ অভিযোগ উত্থাপন হৈছে। কিন্তু পিছদিনা পুৱালৈ যুৱকজন নিজ ঘৰলৈ উভতি নহাত চিন্তিত হৈ পৰে পৰিয়ালৰ লোক। পৰিয়ালৰ লোকে বিষ্ণু নিৰুদ্দেশ হোৱা বুলি এজাহাৰ দাখিল কৰে কুমাৰীকাটা আৰক্ষী চকীত। এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তদন্ত অব্যাহত ৰখাৰ সময়তে 11 দিনৰ অন্তত অৰ্থাৎ বুধবাৰে আবেলি ভাৰত ভূটান সীমান্তৰ বগাজুলি বনাঞ্চলৰ ওচৰত দুৰ্গম পাহাৰৰ সু উচ্চ টিলাত স্থানীয় লোকে চিপ লৈ থকা অৰ্ধকলিত মৃতদেহ প্ৰত্যক্ষ কৰে। মৃতদেহ প্ৰত্যক্ষ কৰি স্থানীয় লোকে কুমাৰীকাটা আৰক্ষীক অৱগত কৰে। আৰক্ষীয়ে লগে লগে ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো বিষ্ণু মগৰৰ বুলি চিনাক্ত কৰাৰ পিছতেই ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে সমগ্ৰ ঘটনা। উল্লেখযোগ্য, বিষ্ণু মগৰৰ পৰিয়াল আৰু স্থানীয় চাহ জনজাতি ছাত্ৰ সংগঠনৰ অভিযোগ মতে এয়া এক পৰিকল্পিত হত্যাকাণ্ড। আনহাতে বিষ্ণু মগৰৰ প্ৰেয়সীৰ পৰিয়ালৰ লোকে বিষ্ণু মগৰক হত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হোৱাৰ পিছতেই তদন্তৰ বাবে আৰক্ষীয়ে আটক কৰিছে ৰাজদীপ দাস, ভণ্ডু গোৰ, বিকি দেউৰী, জুহাল চৰকাৰ নামৰ 4জন যুৱকক। ঘটনাৰ তদন্তৰ বাবে মৃতদেহ উদ্ধাৰ হোৱা ঠাইত আজি উপস্থিত হয় আৰক্ষীৰ উচ্চপদস্থ বিষয়া। ঘটনাৰ সৈতে জড়িত প্ৰতিজন লোকক কঠোৰ শাস্তি বিহিবলৈ দাবী জনাইছে পৰিয়াল তথা চাহ জনজাতি ছাত্ৰ সন্থাৰ বিষয়ববীয়াই। আৰক্ষীৰ তদন্তৰ অন্তত পোহৰলৈ আহিব সেয়া হত্যা নে আত্মহত্যা। মানে ছাত্ৰ সংগঠনৰ ল'ৰাবিলাকেও মানে হাতে পাতে লাগি তেওঁ মানে বিচাৰ গোচৰ কৰিলে, তাৰে মজদুৰ সংঘৰো বিচাৰিলে, কিন্তু ইদিনালৈকে একো মানে সন্ধান নাপালে। অকস্মাতে যোৱাকালি ল'ৰাটোৰ মৃতদেহ কিন্তু ভূটান বৰ্ডাৰ যিটো পাহাৰ অঞ্চলত ঘৰ অৰণ্যত এইটো মৃতদেহটো ওলমি থকা এটা পোৱা গৈছে। সেই বস্তুটোক আমি গৰিহণা দিছোঁ আৰু আমি প্ৰশাসনক তদন্ত খৰকটীয়া কৰাৰ কাৰণে আমি আবেদন জনাইছোঁ যে এইটো কিন্তু আমি সুচাইড বুলি আমি নাভাবোঁ, এইটো কিন্তু কল্পিত হত্যা হয়। এইটো পৰিকল্পিত হত্যাটো অতি মানে খৰকটীয়াকৈ তদন্ত কৰক। আৰু সেই যিটো সেই ঘৰ ৰাতি যে যিটো এটা ফোন কলত যে ল'ৰাটোক মাতা হৈছিলে, কোনে মাতিছিলে আৰু তাতে কি হৈছিলে, সেই ল'ৰাটোক ওপৰত কিছুমান অজ্ঞাত অচিনাকি ল'ৰাবিলাকে সেই ল'ৰাটোৰ ওপৰত ভিডিঅ' কৰিছিলে, সেই তাত কাৰণ গোটেই কথাটো সামৰি তদন্ত কৰাৰ বাবে আমি প্ৰশাসনক দাবী জনাইছোঁ। তামোলপুৰৰ পৰা কুমাৰদ্বীপ পাঠকৰ ৰিপৰ্ট, নিউজ 7।